গহপুৰৰ ব্ৰহ্মপুৰ অঞ্চলত এতিয়া বিঘাই বিঘাই কৃষিভূমিত বালি পৰিল ব্ৰহ্মাজান্দৈ বাঁহনি পানীয়ে এফালৰ পৰা পলস আৰু বালি পেলালে যাৰ ফলত এতিয়া কৃষিভূমিসমূহলৈ চাই কৃষকে মূৰে কপালে হাত দিবলগীয়া হৈছে সতীৰ্থই দেখাব এই মুহূৰ্তত এইসমূহ সুন্দৰ তেওঁলোকৰ কৃষিভূমি আছিল ইয়াত লহপহকৈ শালি ধানৰ খেতি হৈছিল কিন্তু হঠাৎ আজি দুই তিনিদিন পূৰ্বে ব্ৰহ্মাযান নৈৰ যি মাথাউৰি ভাঙিল আৰু তাৰ পাছত এই পথাৰসমূহৰ এয়া পৰিৱেশ বালি আৰু পলস কৃষকসকল আছে তেওঁলোকে নিজৰ খেতি মাটিডৰালৈ আহি এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে কাৰো কোনোবাই ভৰি ৰুইছিলে কোনোবাই মাটি চহাই ৰাখিছিলে কোনোবাই কঠীয়া পাৰ কঠীয়া লহপহকৈ বাঢ়ি আছিল কিন্তু সকলোবিলাক নিশে হৈ গ'ল গতিকে কৃষক আপোনালোক এই অঞ্চলৰ ইয়াত কোনোৱে ৰুইছিলে কোনোৱে কঠীয়া তুলিছিলে কিন্তু সকলোবিলাক এটা নিশ্চিহ্ন হৈ গ'ল কি হয় বৰ দুখৰ বিষয় মাটি নাই এইকণেই আছিলে যেন তেন ৰুইছিলোঁ এতিয়া চাওক এতিয়া একাঠো বোকাৰ তলত মানে আমাৰ ধান আছে ৰোৱা আছে আমাৰ সপোন এতিয়া একাঠু বোকাৰ তলত যদি আপুনি অকণমান ইয়াত কেমেৰা দেখুৱাই মই খান্দি দেখুৱাম আমাৰ সপোনবোৰ গম পাইছে নাই আমাৰ যিবোৰ সপোন সেই সপোনবোৰ এতিয়া একাঠো বোকাৰ তলত সোমাই আছে আপোনালোকৰ নিচিনা কৃষকবিলাকেতো এই কৃষিভূমিসমূহে মূল সম্পদ ইয়াতহে ধান হয় আপোনালোকৰ বছৰটোৰ কাৰণে এয়াই আপোনালোকৰ চলা মেলা পঢ়া শুনা হয় হয় জানো হয় চাওক এতিয়া এইকণ এই এই মই আপোনাক এতিয়া কৈ গৈছোঁ আমাৰ সপোনটো এই সপোনতে মই মোৰ ল'ৰা ছোৱালী পোহাব লাগিব মোৰ মা দেউতাক খুৱাব লাগিব মা দেউতাক মই চিকিৎসা কৰিব লাগিব আমাৰ নিজৰ ভ্ৰমণপোষণৰ কথা আছে হয়নে আমি এইকণ এই সপোনকণটোলৈ আমি জীয়াই আছিলোঁ কিন্তু আমাৰ এই সপোনকণ আজি চাওক আজি একাঠু বোকাৰ তলত আমাৰ সপোন নিশ্চয় সপোনবিলাক চাৰ খাৰ হৈ গ'ল কাৰণ দৰিদ্ৰ কৃষক ৰাইজ তেওঁলোকে বহু কষ্ট কৰি মাটিডৰা চহাই ভূঁই ৰৈ আপোনাৰ ওচৰলৈ আহিছোঁ কঁকালত আচলতে আপোনাৰ কঁকাল ভাগি পৰিলে এক প্ৰকাৰ হয় এই খেতি কৰোঁতে দলনি মাটিবিলাক খেতি কৰোঁতে কঁকাল পৰি গৈছে এই খেতি এতিয়া আপোনাৰ বালি তলত সোমাই আছে কঠীয়া সেয়া কঠীয়া মাৰি থোৱা কঠীয়া আশী আশী হিচাপে বান্ধি থোৱা আছে কিমান কঠীয়া কঠীয়া হিচাপে আছে নদীয়ে গছ আহি পেলাই বালিয়ে গোটেই পথাৰখন পুতি পেলাইছে গছ ক'ত ক'ত পৰি আছে দেখিছে আপোনালোকে অথচত আমাৰ ইমান মাটি লোৱাটো সম্ভৱ নহয় অঁ ইয়াতকৈ আৰু মাটি লোৱাটো অসম্ভৱ আমাৰ আৰু ইয়াত খেতি কৰাতকৈ খেতি নকৰাই ভাল ইয়াতকৈ আমি আৰু ধৰক হাজিৰা কৰিবলৈও আমাক নামাতে আমি খেতিয়ক মানুহ বুলি সেইকাৰণে এতিয়া আমাৰ কেনেকৈ অনাগত দিনত এতিয়াতো সমস্যা হৈ যাব তাকে তেনেকৈ হ'লেতো আমাৰ চলিবলৈ বহুত মুশকিল হৈ যাব চলিবলৈ আমাৰ উপায় নাইকিয়া হৈ যাব সেইকাৰণে চৰকাৰে কিবা অতি সোনকালে কৰিলে বিশেষকৈ ভাল হয় আৰু নিশ্চয় এই অঞ্চলত প্ৰায় অৰ্ধ শতাধিক কৃষকৰ একেই বিলয় তেওঁলোকে বহু কষ্ট কৰি কোনোৱে ভুই ৰুইছিলে কোনোৱে কঠীয়া তুলি ৰাখিছিলে তাৰপাছত এতিয়া বালি আৰু পলসে এক প্ৰকাৰে পুতি পেলালে যাৰ ফলত এতিয়া কৃষকসকল পথাৰলৈ আহি তেওঁলোক শোকত ভাগি পৰা দেখা গৈছে